হেল্ল' বন্ধু কাৰেণ্ট আছামলৈ স্বাগতম আজি আপোনালোকক এটা কথা জনাবলৈ লৈছোঁ সেইটো হৈছে আপুনি বিক্ৰী কৰা খাচী গছডাল বাৰু প্ৰকৃততে কিমান দামৰ আপুনি কিমান টকা পাব লাগিছিল আৰু কিমান টকা পাইছে সেই কথাটো আপুনি কেনেকৈ জানিব এই যে গছপুলিটো আপুনি দেখি আছে এই গছপুলিটোৰ মূল্যই আচলতে হ'ব লাগে কমেও একেবাৰে মিনিমাম আপোনাৰ পাঁচ হেজাৰ টকা চাওক দুখন হাতেদি আপুনি ঢুকি পাওঁ কি নেপাওঁ পাওঁ কি নাপাওঁ হোৱা পুলিটো মানে খামোচ মাৰি ধৰিব পৰা পুলিটো আপুনি পাঁচ হেজাৰৰ পৰা দহ হেজাৰৰ ভিতৰত পাবই লাগে কিন্তু মিনিমাম আপুনি পাঁচ হেজাৰ পাবই লাগে আপুনি চাব যে তাত ফাট আছে নেকি এইটো ফাট যদি ফাট আছে বা যদি ফুটি আছে সেইটো ফুটি এই ফাট আর ফুটি যদি আছে তেতিয়াহলে আপুনি এই গছপুলিট দহ হাজার টাকা একবারে নিশ্চিত পাবই কিন্তু কি হয়েছে আমি কথা পাতিব নজনাৰ দুঃখ আমি এই পুলিটো একেবাৰে কম দামতে আমাৰ দুহেজাৰ চাৰি হেজাৰ টকাতে হয়তো আমাৰ পুলিটো লৈ গুচি যাব এতিয়া আপুনি গছ বিক্ৰী কৰাৰ আগত সদায় চাই ল'ব যে এই যে ফুটি মই ফুটিটোৰ লগত চিনাকি কৰি দিছোঁ এইটো ফুটি চাওক এইটো এই ধৰণে যিটো গছৰ লগত মিলি থকা ছালৰ লগত মিলি থকা ফুটিটো যদি থাকে তেতিয়া আপুনি কোনো কাৰণত সেই পুলিটো সস্তাকৈ নিদিব আৰু যেতিয়া আপুনি সাঁচি বেপাৰীক দেখুৱাব একেজন বেপাৰীকে দি নপঠিয়াব মানে এজন বেপাৰী আহিছে চাইছে কথা পাতিছে আপুনি সেই পুলিটো এইটো চাওক ভাল পুলি আপুনি দি নপঠিয়াব আপুনি তেওঁৰ লগত কথা পাতক তেওঁ যদি আকৌ দ্বিতীয় দিন আহে তেতিয়াহ'লে জানিব যে আপোনাৰ পুলিটো আপোনাৰ দহ হেজাৰ টকীয়া বা পোন্ধৰ হেজাৰ টকীয়া মানে পুলিটো ভাল দাম আপুনি পাব তেতিয়া তেখেতক আপুনি ক'ব দিম বাৰু পুলিটো মই দুদিনমান বাট চাওঁ অকণমান দাম বাঢ়ে নেকি কাৰণ তেওঁলোকে সদায় কয় যে এতিয়া দাম কমি আছে তেতিয়া আপুনি ক'ব যে দুদিনমান চাওঁ বাৰু দাম বাঢ়ে নেকি এনেকৈ কৈ আপুনি মানুহজন চাব আপোনাৰ ঘৰলৈ সঘনাই পাক মাৰিছে তেতিয়াহ'লে আপুনি পুলিটো দাম পাব যদি পুলিটো চাই পেলাইনি আপোনাক এহেজাৰ টকাও নিদিয়ে তেতিয়া জানিব যে পুলিটোত মাল নাই কিন্তু তাৰ আগতে আপোনাৰ যদি ফূৰ্তি আছে তেতিয়াহ'লে কিন্তু আপোনাক কেতিয়াও মানে এই পুলিটো আপোনাৰ পৰা সৰকাব নোৱাৰে সহজে আপুনি সেইকাৰণে জানিব লাগিব ফূৰ্তি ফূৰ্তিৰ ৰহস্যটো আপুনি জানিবই লাগিব যদি আপোনাৰ গছডালত ফুটি নাই এনেকুৱা এডাল গছ আপুনি যদি আৰ্টিফিচিয়েল কৰি মাল বনাবলৈ যায় তেতিয়াও কিন্তু বেছি টকা নাপায় কাৰণ ইয়াত আপুনি বিছটা যদি ফুটা নিজেই বনাই পেলানি যদি বিছটা যদি ফুটাও কৰি দিয়ে আপুনি যদি পঞ্চাছটা গজালো মাৰি দিয়ে কিন্তু তিনিটা ফুটিয়ে সিমান দাম দিব তিনিটা ফুটি থাকিলে আপুনি সিমান দাম পাব পাৰে গতিকে আপুনি একো কৰিব নালাগে নিজেই নিজেই যদি মাল থাকে গছডাল এনেকৈ ফাট মেলিব যদি ভিতৰি ভিতৰি মাল থাকে গছডাল এনেকৈ নিজে নিজে ফাট মেলি যাব এনেকৈ ফাট মেলি যোৱা গছজোপাতো বহু পৰিমাণে মাল থাকে গতিকে আপুনি লক্ষ্য কৰি থাকিব যে আপোনাৰ গছবিলাকত তেনেকুৱা ফাট আছে নেকি এনেকৈ ভালকৈ আপুনি নজৰ দি থাকিব যদি তেনেকুৱা ফাট আছে তেতিয়াহ'লে আপুনি গছডালত দাম পাব যদি ফাট নাই তেতিয়াহ'লে আপুনি চাব যে ফুটি আছে নেকি যদি ফাটো নাই ফুটিও নাই তেতিয়াহ'লে আপুনি গছডাল তেতিয়াও নিবিগিব তেতিয়া আপুনি থৈ দিয়ক তেতিয়া গম পাব যে এই গছডাল ডাঙৰ হৈয়াত থাকিব বহুত ডাঙৰ হ'ব হেল্ল' বন্ধু বেছি দীঘলীয়া নকৰোঁ আজিৰ ভিডিঅ'টো মই ইমানতে সামৰণি মাৰিছোঁ যদি আপোনালোকৰ কিবা জানিবলগীয়া আছে তেতিয়াহ'লে আপুনি কমেণ্ট কৰিব আৰু মই তেতিয়া আপোনালোকৰ কথাখিনি ক'বলৈ সুবিধা পাম আজিলৈ আহোঁ ধন্যবাদ